মৰাণত চাউল বিতৰণত চৰম দুৰ্নীতি। ৰেচন কাৰ্ড থকা লোকেও পাইছে চাউল। একেজন ব্যক্তিয়ে তিনিবাৰকৈ চাউল পোৱাৰ গুৰুতৰ অভিযোগ। মৰাণ নগৰ সমিতিৰ চৌহদত বিতৰণ হৈ থকা চাউল প্ৰত্যেকজন হিতাধিকাৰীয়ে 100-150 গ্ৰাম কমকৈ পোৱাৰ দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছে। মৰাণ নগৰ সমিতিৰ 11টা ৱাৰ্ডত বসবাস কৰি থকা দৰিদ্ৰ সীমাৰেখাৰ তলৰ ৰেচন কাৰ্ড নথকা লোকসকলক 5 কেজিকৈ চাউল বিতৰণ কৰি থকা হৈছে। এই ব্যৱস্থাটোত মৰাণ নগৰ সমিতিৰ এলেকাধীন একাংশ ৰাইজে বাৰম্বাৰ চৰকাৰী সাহায্যৰ বাবে আবেদন কৰিও বঞ্চিত থকাৰ বিপৰীতে 101জন ব্যক্তিয়ে 3বাৰকৈ চাউল পোৱাৰ অভিযোগ উত্থাপন কৰিছে সমিতিখনৰ বাসিন্দাই। ইমানেই নহয়, চাউল বিতৰণো যথেষ্ট দুৰ্নীতি পোহৰলৈ আহিছে। আঁচনিৰ মতে প্ৰত্যেকজন ব্যক্তিক 5 কেজিকৈ চাউল প্ৰদান কৰিব লাগে, যদিও প্ৰত্যেকজন হিতাধিকাৰীক 100-150 গ্ৰাম কমকৈ চাউল দি থকাৰ দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছে। আজি পৃথিৱীৰ প্ৰত্যেক জেগাতে কোভিড-19ৰ দুৰ্যোগ ভুগি আছে ৰাইজে, আৰু ইয়াত বিশেষকৈ খাদ্য সংকটত ভুগিছে দুখীয়া শ্ৰেণী। আৰু দুখীয়া শ্ৰেণীৰ বাবে যোগান ধৰা চাউল পইচা দুখীয়া শ্ৰেণীয়ে নাপায়। এজন এজন মানুহক 3বাৰকৈ পাইছে, এজন এজন ঘৰত 3টা 3টা 4টা 4টা মানুহক দিছে, পইচা দিছে, চাকৰি থকা মানুহেও পাইছে, চাকৰি নথকাও পাইছে। কিন্তু ইয়াত আছিলে যে যাৰ ৰাচন কাৰ্ড নাই সেই ব্যক্তিহে পাব। মই ৰাচন কাৰ্ড নাই, মই আজি 1962 চনত যেতিয়া টাউন গঠন হৈছিলে সেইটো সময়ৰ পৰা, তাৰ আগতে ব্ৰিটিছ আমলৰ পৰা মোৰ দেউতা ইয়াত বসবাস কৰি টাউন গঠন কৰা হৈছিলে। এতিয়া কওক যে মই পাব লাগে নে নেলাগে। যদি মই পাব লাগে, তেওঁৰ ঘৰত গৈ মই অন্তত 3-4বাৰকৈ গৈছোঁ যে মোৰ ল'ৰাও গা ভাল নাছিলে, কেঞ্চাৰ ভুগিছিলে, এতিয়া সি ডেথো হ'ল। কিন্তু তেওঁলোকক মই ৰাচন কাৰ্ডৰ বিষয় লৈ বাৰে বাৰে কওঁ। এতিয়া ইয়াৰ আগতে যেতিয়া ৰাচন বিলাই আছিলে তেতিয়া মই আহোঁতে বোলে নাই নাই আপোনালোকে নাপাব, তেতিয়া মই ইয়াৰ বাসিন্দা নহয়। তাৰমানে দ্বিতীয়বাৰ যেতিয়া পইচা বিলাইছে তেতিয়া কৈছে আপোনাৰ বোৱাৰীক খালি 1000 টকা দিয়া হ'ব। কেলে মোৰ 2টা ঘৰ আছে, 2টা ঘৰত 2টা দিব লাগে, এটা এটা মানুহ যিটো নেকি ইয়াত ভোটেই নিদিয়ে, এনেকৈ মানুহ আছে ইয়াত, মই দেখুৱাই দিব পাৰোঁ আপোনালোকক, তেওঁলোকক ৰাচন দিয়া হৈছে। কিন্তু মই ৰাচন নাই পোৱা, পইচা নাই পোৱা, তো মই এইটো সেইকাৰণে মই মিডিয়াক মাতি লৈ আহিলোঁ আৰু দেখুৱালোঁ। ইভেন ইয়াত চাউল পৰ্যন্ত কমতি দিয়া দেখুৱাই দিছোঁ তেওঁলোকক। চাউল প্ৰত্যেক 5 কেজিত 100 গ্ৰামকৈ কৰ্তন কৰি তেওঁলোকে দি আছে। এতিয়া কওক, যদি মই কিবা ভুল কৰিছোঁ তেতিয়া মই পাব নালাগে, আৰু নহ'লে মই পাব লাগে। আৰু মই সুধে মূলে ল'ম, যোগেন মোহন ছাৰক মই ৰিকুৱেষ্ট কৰিম যে মোক সুধে মূলে দিয়ক। মই কিন্তু মোক নালাগে, মই দিম, মোৰ ওচৰ চুবুৰীয়া দুখীয়া মানুহ আছে তেওঁলোকক দিম। যদি নোপোৱা যোগেন মোহন দেৱক মই তাতৰ অনুৰোধ কৰিছোঁ যাতে এনেকৈ নকৰে তেওঁ, এনেকৈ এই এই ৱাৰ্ড মেম্বাৰ যিটো একদম একোৱে নাই তাহাঁতৰ, সেই সিহঁতক ৱাৰ্ড মেম্বাৰ বনাই আপোনালোকে এনেকৈ দেশটো ধ্বংস নকৰিব। আগৰটো মই এতিয়া চাউলৰ দিনতো মই এতিয়া নাম অহা নাই, আগৰ 1000 টকাৰ দিনতো মোৰ নাম অহা নাই, মোৰ ঘৰত চাকৰি নাই, মোক কোনো একো নথকা মানুহ মোৰ একো নাহে। যিবিলাক RCC ঘৰ আছে সেইবিলাকে চাউল পায়, পইচা পায়, আৰু যিবিলাকৰ চাকৰি আছে সেইবিলাকে পইচাও পায়, চাউলো পায়। কিন্তু মই কিয় নাপাওঁ, মোক এইটোহে লাগে। মোক মই 3নম্বৰ ৱাৰ্ডৰ। আপোনাৰ আটাইতকৈ ডাঙৰ কথা হ'ল এই বস্তুটো দিছে দুৰ্যোগ প্ৰশমন বিভাগৰ দ্বাৰা, আৰু আপোনালোকৰ সমষ্টিৰ বিধায়কজনে দুৰ্যোগ প্ৰশমন মন্ত্ৰী, এই ক্ষেত্ৰত আপুনি কি ক'ব, তেওঁক কি আহ্বান জনাব? মই তেওঁ আহ্বান জনাওঁ, তেওঁ ভালকৈ মিউনিচিপালিটিৰ হেৰিয়ক ভালকৈ হেৰি কৰক, যাতে লিগেলি হ'ব লাগে কামটো। লিগেল মুখ্যমন্ত্ৰীয়ে কৈছে যে যিবিলাকৰ আৰ্থিক অৱস্থা ভাল, যিবিলাক অকণমান মানে সক্ষম হয় কিনি খাব পাৰে, তেওঁলোকক মানে এইবোৰ দিব নালাগে। যিবিলাকৰ চাকৰি তাকৰি নাই, ঘৰৰ অৱস্থা ভাল নহয়, তেওঁলোকক দিব লাগে। তেওঁলোকে ঠিকেই কৈছে, কিন্তু এতিয়া দিওঁতে কেলৈ খেলি মেলি কৰিছে, মোক সেইটোহে লাগে। মোক